মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। তো আজি এখন তোমালোকৰভাৱে লৈ আহিছোঁ এটি নতুন ভিডিঅ'। আজিৰ ভিডিঅ'টোত আলোচনা কৰিম যিখন তোমালোকৰ SS ফাৰ্ষ্ট ইয়েৰৰ ইকনমিক ছাবজেক্ট আছে। সেই ছাবজেক্টখনৰ প্ৰথম অধ্যায় দিয়া আছে পাতনি। সেই অধ্যায়খনৰ বা সেই অধ্যায়টোৰ আমি ভিডিঅ' পাৰ্ট ফ'ৰলৈকে আলোচনা কৰিছোঁ। আজি আলোচনা কৰিম ভিডিঅ' পাৰ্ট ফাইভ, আৰু এই পাৰ্ট ফাইভত আলোচনা কৰিম ছয় নম্বৰী প্ৰশ্ন উত্তৰৰ পৰা। তো ছয় প্ৰথম প্ৰশ্ন দিয়া হৈছে, এজন অৰ্থনীতিবিদৰ ভাৱে পৰিসংখ্যা বিজ্ঞানৰ আৱশ্যকতা সম্পৰ্কে বুজাই লিখা। প্ৰশ্নটো ইম্পৰ্টেণ্ট। তো চোৱা উত্তৰত দিয়া আছে কি, এজন অৰ্থনীতিবিদৰ ভাৱে পৰিসংখ্যা বিজ্ঞান হ'ল এক অপৰিহাৰ্য অস্ত্ৰ যিয়ে তেওঁক অৰ্থনৈতিক সমস্যা উপলব্ধি কৰাত সহায় কৰে। ইয়াৰ সহায়ত অৰ্থনীতিবিদে অৰ্থনৈতিক পৰিঘটনাসমূহ সংক্ষিপ্ত আৰু নিৰ্দিষ্ট ৰূপত উপস্থাপন কৰিব পাৰে। ইয়াৰ উপৰিও পৰিসংখ্যা বিজ্ঞানে বৃহৎ তত্ত্বপুঞ্জ এটা কেইটামান সাংখ্যিক মনত বা মানত চমুকৈ প্ৰকাশ কৰাত সহায় কৰে আৰু এইবোৰ মান তত্ত্ব সংক্ষিপ্তকৰণ সহায়ক হয়। বিভিন্ন অৰ্থনৈতিক উপাদানসমূহৰ মাজত থকা সম্বন্ধ অধ্যয়ন কৰাত পৰিসংখ্যা বিজ্ঞান সঘনাই ব্যৱহাৰ কৰা হয়। এজন অৰ্থনীতিবিদে সামগ্ৰীৰ দাম হ্ৰাস বা বৃদ্ধি হ'লে চাহিদাৰ কি পৰিৱৰ্তন হয় সেইটো উলিয়াবলৈ ইচ্ছা কৰিব পাৰে। অৰ্থনীতিবিদে পৰিসংখ্যাক বা পৰিসংখ্যিক কৌশল অৱলম্বন কৰি এনে পৰিৱৰ্তন অধ্যয়ন কৰিব পাৰে। আকৌ পৰিসংখ্যিক পদ্ধতিবোৰ অৰ্থনৈতিক সমস্যা সমাধান কৰাত যথোপযুক্ত নীতি নিৰ্ধাৰণ সহায় কৰে। বৰ্তমান সময়ত মূল্যবৃদ্ধি, জনসংখ্যা বৃদ্ধি, নিবনুৱা সমস্যা, দৰিদ্ৰতা, তাৰপিছত চোৱা ইত্যাদিৰ নিচিনা গুৰুত্বপূৰ্ণ অৰ্থনৈতিক সমস্যাসমূহ বিশ্লেষণ কৰি সেইবোৰ সমাধানৰ উপায় উদ্ভাৱনৰ বাবে পৰিসংখ্যা বিজ্ঞানৰ বহল ব্যৱহাৰ কৰা হয়। তো তাৰপিছত চোৱা দুই নম্বৰ প্ৰশ্ন দিয়া হৈছে যে, পৰিসংখ্যা বিজ্ঞান বুলিলে কি বুজায়? অৰ্থনীতি বিজ্ঞানত ইয়াৰ আৱশ্যকতা, গুৰুত্ব আৰু সীমাবদ্ধতা সম্পৰ্কে আলোচনা কৰা। তো উত্তৰত চোৱা, বিজ্ঞানৰ যি শাখাত কোনো এক উদ্দেশ্য আগত ৰাখি সংখ্যা বা তথ্যপাতি সংগ্ৰহ কৰি পৰিপাটিকৈ সজায়, সেই উদ্দেশ্যৰ কাৰণে সংখ্যাবোৰৰ নানা ধৰণৰ গুণাগুণৰ তুলনা বা মূল ভাৱ আলোচনা কৰা হয়। সেই শাখাকেই সংখ্যা বিজ্ঞান বা পৰিসংখ্যা বিজ্ঞান বোলে। অৰ্থনীতি বা অৰ্থবিজ্ঞানত পৰিসংখ্যা বিজ্ঞানৰ আৱশ্যকতা, অৰ্থবিজ্ঞানৰ বাবে পৰিসংখ্যা বিজ্ঞান অপৰিহাৰ্য, সাংখ্যিকীয় তথ্য নাথাকিলে অৰ্থবিজ্ঞানৰ কোনো দিশৰ আচল তথ্য উলিয়াব পৰা নাযায়। অৰ্থবিজ্ঞানৰ প্ৰায়বোৰ বিষয়বস্তুৰ বাবে সাংখ্যিকীয় তথ্যৰ প্ৰয়োজন হয়। যেনে কোনো বস্তুৰ উৎপাদনৰ সাংখ্যিকীয় তথ্যৰ পৰা যোগানৰ দৰকাৰীখিনি ঠিক কৰি ল'ব পাৰি। সমাজৰ আৰ্থিক অৱস্থা, কৰ কাঠল, নিবনুৱা সমস্যা, আয় ব্যয়ৰ কণ্টন বণ্টন আদি বিভিন্ন অৰ্থনৈতিক বিভাগত পৰিসংখ্যা বহলভাৱে ব্যৱহৃত হয়। দেশৰ সম্পদৰাজিৰ সদ্ব্যৱহাৰ কৰি সমাজ আৰু দেশৰ অৰ্থনৈতিক উন্নতি সাধন কৰিবলৈ প্ৰয়োজন হোৱা বিভিন্ন সুস্থ পৰিকল্পনাৰ মূল ভেটি হৈছে সাংখ্যিকীয় তথ্য। তো তাৰপিছত চোৱা, পৰিসংখ্যা বিজ্ঞানৰ সীমাবদ্ধতা। আধুনিক যুগত পৰিসংখ্যা বিজ্ঞানৰ বিস্তৃত প্ৰয়োগ হ'লেও ইয়াৰ সীমাবদ্ধতা আছে, এইবোৰ তলত উল্লেখ কৰা হ'ল। এক নম্বৰ চোৱা, সংখ্যাৰ প্ৰকাশ কৰিব পৰা বিষয়ৰ ক্ষেত্ৰতহে পৰিসংখ্যা বিজ্ঞান ব্যৱহাৰ কৰিব পাৰি। সংখ্যাৰ প্ৰকাশ কৰিব নোৱাৰা বিজ্ঞানৰ এই ক্ষেত্ৰত ই ব্যৱহাৰ নহয়। দুই নম্বৰ, পৰিসংখ্যা বিজ্ঞানৰ বিধানসমূহক গড় হিচাপেহে সত্য। তিনি নম্বৰ, গাইগঠীয়া তত্ত্ব বা ব্যক্তিৰ ক্ষেত্ৰত পৰিসংখ্যা বিজ্ঞান প্ৰযোজ্য নহয়। চাৰি নম্বৰ, প্ৰশিক্ষণপ্ৰাপ্ত বা অভিজ্ঞ লোকে ব্যৱহাৰ নকৰিলে পৰিসংখ্যা বিজ্ঞানৰ দ্বাৰাই ভুল বা সন্দেহৰ সিদ্ধান্তত উপনীত হোৱাৰ সম্ভাৱনা থাকে। চাৰি নম্বৰ বা পাঁচ নম্বৰ, পৰিসংখ্যা বিজ্ঞানৰ সহায়ত একেজাতীয় তত্ত্বৰহে অধ্যয়ন কৰা হয়। তো এতিয়া চোৱা তোমালোকৰ পাঠ ভিত্তিক প্ৰশ্ন উত্তৰ। তো এইবাৰ তোমালোকৰ পিছৰ ভিডিঅ'ত অৰ্থাৎ পাৰ্ট ছিক্সত আলোচনা কৰা হ'ব। তো আজিলৈ এইখিনিয়ে। যিসকলে তোমালোকে আগৰ ভিডিঅ'বোৰ চোৱা নাই, ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তোমালোকে চাই ল'বা। তো আজিলৈ এইখিনিয়ে, ধন্যবাদ।